হ্যালো এভরিওয়ান, গুড মর্নিং। কি খবর আপনালোকৰ? নিশ্চয় ভালে আছে চাগে। আৰু আজি বতৰটো বহুতেই বেয়া। আজি মানে হয় এইকেইদিন বতৰ বেয়াই হৈ আছে, বৰষুণে দি আছে, ৰ'দ বুলিবলৈ নাই। এইকেইদিন বহুত ঠাণ্ডা লাগি আছে, গৰম চোলাও পিন্ধিছোঁ। আপোনালোকক সেইদিনা দেখুৱাইছে মই গৰম চোলা পিন্ধিছোঁ। আৰু আজি কি বনাওঁ তাকে দেখুৱাম। বিশেষ ভিডিঅ' বনাবলৈ নাই, কাৰণ মই ক'লৈকো যাবই পৰা নাই, বতৰো বেয়া। সেইকাৰণে ঘৰতে বনাই আছোঁ এই দুদিন। আপোনালোকে ভাল পাইছে নে নাই মই গম পোৱা নাই। মই ভাত বনাম, বুটৰ দাইল বনাম, আৰু আপোনালোকক দেখুৱাম মই কেনেদৰে বনাওঁ। আৰু ভিডিঅ'টো চাই থাকক সম্পূৰ্ণকৈ। যি যি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰি জনাবই কেনেকুৱা লাগিলে। তেতিয়াহ'লে ব'লকচোন আজি মই ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। ব'লক, মই এতিয়া বনাবলৈ ওলাইছোঁ এয়া বুটৰ দাইল। মই কালি ৰাতি তিয়াই থৈছিলোঁ, এতিয়া মই বুটৰ দাইল বনাম আলুৰ লগত। এয়া বুটৰ দালি আৰু আলু কুকাৰত মই বহাই দিছোঁ। 6-7টামান হুইচেল দিম, তাৰপিছত আপোনালোকক মই বনাই পেলাই দেখুৱাই আছোঁ। আৰু এফালে মই ভাজিবলৈ ওলাইছোঁ আলু আৰু বুট। মই আলুখিনি সৰু সৰুকৈ কাটি লৈছোঁ, নহৰু বাকলি গুচাইছোঁ, নহৰু আদা এয়া পিঁয়াজ কাটি আছোঁ। এতিয়া মই এখন কেৰাহী পাতি লৈছোঁ আৰু তাত অলপ মিঠাতেল দিছোঁ। আৰু মই ইয়াত তেল গৰম হোৱাৰ লগে লগে পাঁচফোৰণ কেইটামান দি দিছোঁ আৰু এগিলা তেজপাত দিছোঁ। আৰু লগতে মই গোটা মছলাখিনিও দি দিছোঁ, লং ইলাচি, দালচেনি, জালুক, সকলোবিলাক আছে। আৰু এতিয়া দিছোঁ মই ইয়াত পিঁয়াজ। মই পিঁয়াজ এটা সৰু সৰুকৈ কাটি লৈছিলোঁ। পিঁয়াজখিনি অলপ মই ভাজি লৈছোঁ আৰু ইয়াত মই এড কৰিম আদা নহৰু। মই ইয়াত নিমখ আৰু হালধি এড কৰিলোঁ, আপোনালোকক দেখুৱাবলৈ পাহৰি গ'লোঁ, ভিডিঅ' কৰা নহ'ল। মই এতিয়া ইয়াত গুড়া মছলাখিনি দিম। গুড়া মছলাৰ ভিতৰত সদায় খোৱা মছলাখিনিয়ে মই ব্যৱহাৰ কৰিম। ইয়াত দিম মই জিৰা গুড়া, ধনিয়া গুড়া আৰু অলপমান জলকীয়া গুড়া। কালাৰৰ কাৰণে মই কাশ্মীৰী ৰেড চিলিটো ব্যৱহাৰ কৰোঁ। এতিয়া অলপ আঞ্জাখনো দেখি ভাল লাগে। আৰু একেবাৰে শেষত দিছোঁ মই কাটি থোৱা বিলাহীটো। আৰু এতিয়া মই ইয়াক 10-15 মিনিটমানৰ কাৰণে উতলিবলৈ দিম। আৰু এতিয়া মই ইয়াত অলপ ঘিউ দিম। মই অলপ ঘিউ দিম। ঘিউ দিলে টেষ্টটো ভাল হয়। মোৰ চব্জি অলমষ্ট ৰেডি হৈ গ'ল আৰু খাই কিন্তু বহুতেই টেষ্টি হৈছিল। এনেকৈ এবাৰ বনাই খাব। শেষত অকণমান ঘিউ দিলে আচলতে সোৱাদটো ভাল লাগে, সেইকাৰণে দিম। মিষ্টাৰে মোলৈ কি আনিছে দেখিছে? এয়া সজনা। মই খুব ভাল পাওঁ সজনা। আমাৰ তেওঁবোৰ কোমলীয়াকেইডালহে খাব, বুঢ়াখিনি মই খাম। মই সজনা কোমলীয়া বুঢ়াৰ লগত কথা নাই, মই ভালেই পাওঁ। তেওঁ আনি দিছে। মই এতিয়া বুট আৰু আলু ভাজিছোঁ। Thank you.
মাংসৰ বনাই ৰেডি এতিয়া ভাজিটো হ'বলৈ বাকী আছে পুটৰ আৰু আলু ভাজি আৰু মই কি কি বনালোঁ আপোনালোকক দেখুৱাইছোঁ চাওক এয়া হৈছে বুট দাইলৰ চব্জি আৰু এয়া চাটনি বুটৰ চাটনি বুট ভাজি আছে হ'ব আৰু আমাৰ মিষ্টাৰ কলে গৈছিলে কওক মোলৈ কি আছে সজনা সজনালৈ গৈছিলে জিমৰ ওচৰতে আমাৰ ইয়াত সজনা গছ আছে তাৰ পৰা মোলৈ আজি সজনালৈ নেখাম মই খাম আৰু এতিয়া আমি ভাত খাম আমি ভাত খাবলৈ গৈছোঁ এয়া চাওক এতিয়া আমি ভাত খাওঁ এয়া বুটৰ দাইল এয়া চাটনি এইটো হৈছে ভূত জলকীয়া এয়া বুট আৰু আলু ভাজি এয়া আমি ভাত খাওঁ এতিয়া এয়া মা মিষ্টাৰে লৈ লৈছে মোকো দিছে থেংক ইউ হ'ব আমি এতিয়া ভাত খাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাম ভিডিঅ'টো চাই থাকিব আমি এতিয়া ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া কি কৰিম ঠাণ্ডা বতৰ খেলিম বুলি ভাবিছোঁ আৰু মিষ্টাৰে নেখেলে বোলে লুডু কি কৰি আছে চাওকচোন এয়া চাওক পেন ড্ৰাইভত ফটো ভিডিঅ' চব ভৰাই আছে মোবাইলত থাকিলে কেতিয়াবা উৰি যাব পাৰেনে সেইকাৰণে কালাৰফুল মেমৰি নে আমাৰ শ্বিলং ট্ৰিপৰ কিছুমান ভাল লগা মুহূৰ্ত তেওঁ এই পেন ড্ৰাইভটোত আবদ্ধ কৰি আছে কেনেকুৱা লাগিছে মোৰ অসমীয়া অসমীয়া নহয় আচলতে ট্ৰিপটো ইংলিছতে হৈ গ'ল না পেন ড্ৰাইভটো অসমীয়া কিবা পেন ড্ৰাইভ ইংলিছ এয়া কি কৈছে চাওক সমস্ত ভৰাইছে হেল্ল' বহুত সময় মূৰত লগ পাইছোঁ আকৌ শুই গ'লোঁ অথনি আৰু ইমান যে এলাহ লাগিছে ঘৰৰ ভিতৰত সোমাই সোমাই অকণমান ফুৰিবলৈ যাবলৈ পালে ভাল লাগে কিনো কৰিম বতৰ বেয়া ৰ'দেই দিয়া নাই আজি কেইদিনমানৰ পৰা মানে কৈছোঁ মোৰ চোৰ বিষ উঠি গৈছে শুয়ে থাকিব লাগে আৰু ঘৰততো কাম নাইয়েই আৰু সেইকাৰণেও মানে কি ভিডিঅ'ৰ কোনো কণ্টেণ্ট পোৱাই নাই মই যি পাৰোঁ দেখুৱাইছোঁ আৰু ক'ৰবালৈ গ'লে অলপ ভাল লাগে দেখুৱাবলৈ যাব পৰা নাই আৰু সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত দুআষাৰ পাতোঁ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল মোৰ চেনেলত যদি কোনোবাই নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল ঘণ্টাটো দবাই অল কৰি দিব আৰু তেতিয়াহ'লে আজিলৈ আহোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই